আমি দেখোন সাঁতুৰি আহি দেখোন এখন দিল্লী পালোহি অ'। নহয় এইটো কাৰণে গাঁৱৰ নামঘৰৰ গেট হয় আমি ইয়াতে বহি আছো আকৌ কালিৰ পৰা তোৰ বেছি মিছা লাগিছে এইখন হৈছে দিল্লী গেট তোৰ গাঁৱৰ নামঘৰ গেট চুপ তই বেছি জানো দেখা নাই সেইবোৰ গোটেইবোৰ মানুহ এইবোৰ আমাৰ গাঁৱৰ মানুহ ধৰ মই উঠি লওঁ ৰচোন পৰি যাম মই এতিয়া ৰহ তোকে ধৰিনে এতিয়া মই নিজে উঠিম ৰ মই উঠি লওঁ ৰ মই চাই লওঁ এইবোৰ আমাৰ গাঁৱৰ মানুহ নেকি মই দেখোন চকুৰে ধৰিবই পৰা নাই একো এতিয়া কাৰোবাৰহে নিচা লাগিলে মোক কয় এই গৰুটো মুখতো এইটো কভাৰ হেই এয়া দিল্লীয়ে হয় বল আমি এতিয়া গৈ থাকো ঘৰলে বল পৰিবি ধৰি ল খটাটোতে ধৰি ল আকৌ তই মই নপৰো মোৰ বেলেঞ্চ আছে মই পৰিবই নোৱাৰো খালি দিল্লীখনৰ গেটখন ইমান সৰু বনালে যে হয় দে কিনো এখন মিস্ত্ৰী লগাইছিলে জানো ইমান সৰু গেটখন বনাব লাগে নে দিল্লী চহৰৰ গেটখন কিমান ডাঙৰ হ'ব লাগে পৃথিৱী সমান হ'ব লাগে চাপৰি আহি থাক নহ'লে মূৰতে লাগিব চাবি আৰু অকণ চাপৰি দে আকৌ নহ'লে মূৰত লাগিব নহয় বল মই কৈছো নহয় চাপৰি কৈছো বুলি কৈছো নে তোক মই তই চাপৰি নাহ কেলে তই চাপৰি আহ মূৰত লাগিব এইটো কথা মই জানো নহয় মোৰ নিচা লগা নাই মই চাপৰি গৈ আছো তই গৈ থাক আকৌ হ'ব আহি থাক একেবাৰে গোটেইটো গুজৰি মৰিয়ে উঠে সেইকেইটাক চোৱা ইহঁতবিলাকৰ খবৰ নাই খাই বৈ ক'বও নোৱাৰে একেবাৰে ফিটিং দিল্লীতে আছে নে অসমতে আছে গমেই নাপায় এইবিলাকৰ কাৰণে আমাৰ নাকবোৰ যাব আৰু আইঅ পিতাৰ লাখতি চাপৰি মোৰ কঁকালটো বিষাই গৈছেগে কোন ফাল্টু মিস্ত্ৰীয়ে বনাইছে জানো পাই ইমান চাপৰ গেটখন বনাব লাগে নেহেৰু আমাৰ গাঁৱৰ নামঘৰখন এইবাৰতকে বহুত গুণেই ডাঙৰ ইহঁত কিবা কেঁচা তাচাত নিদিলে নহব নহলে এনেকেই থাকিব চাপৰি চুচৰি গৈছে হেৰৌ আইঅ খুন্দা এটা খালো চাপৰি যাওঁতে খুন্দা খালো আইঅ মই খুন্দা এটা খালো মৰিলো এখন পাইছ মছলা মাৰ খায়ো তহঁতৰ লাজ নাই এতিয়াও খুন্দা খোৱা বুলিহে গম পাইছ চালা আৰু চাপৰি দে চাপৰি যা বুলি এতিয়া চাচোন মূৰটোত খুন্দাটো খাই টেমুনা হৈ গ'ল কোনো কটা নিধকে বনাইছিলে এইখন গেট দে কোনো এইটো মিস্ত্ৰী আছিল ক'ব নোৱাৰো আমাৰ গাঁৱৰ ভদনকে মতা হলে ভাল আছিলে পাই